Hi guys, মই আজি লৈ আহিছো কঠালৰ বিজাৰ আমি গুটিও বুলি গ এয়া মাছৰ লগত ৰেচিপি বহুত খোৱাত হয় টেষ্টি হয় আৰু হেহে মই লৈ আহিছো এয়া দেখিছে কঠালৰ গুটি আৰু কঠালৰ গুটিখিনি মই এনিদৰে মই বাকলি এৰাই পাতল কৰি কাটি লৈছো আৰু ইয়াত লৈছো মই জিৰা লৈছো ইয়াৰ হৈছে নিমখ লৈছো জলকিয়া গুড়ি লৈছো হালধি গুড়ি লৈছো আৰু কেঁচা জলকিয়া কেইটামান লৈছো অকমান নহৰু লৈছো এটা পিয়াজ লৈছো আৰু মই চাৰি পিচ মাছ লৈছো এই মাছখিনি ধুনীয়াকৈ মই অলপ কাঢ়া কৰি ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰি লৈ কেনে কঠলখিনি মই অলপ উঘাই ল'ম কুকাৰত লৈ কেনে মই আজি ৰেচিপিটো বনাবলৈ গৈ আছো আৰু ৰেচিপিটো অতি সোনকালে আপোনাৰ ওচৰত লৈ আহিছোঁ বহুত টেষ্টি হয় সোৱাদযুক্ত হয় আপোনালোকেও বনাব খাব হাই গাইজ এতিয়া মই ৰেডি হৈ গ'ল মোৰ ৰেচিপিটো ৰেডি হৈ গ'ল এয়া ডাঙৰ মাছৰ লগত কঠালৰ গুটিৰ ৰেচিপিটো মোৰ ৰেডি হৈ গ'ল দেখিছে নহয় কেনেকুৱা হৈছে লোভনীয়া হৈছে ৰেচিপিটো খুবেই সোৱাদযুক্ত হৈছে ঠিক এনেদৰে আপোনালোকেও বনাব খাব আৰু টেষ্টি কৰি আৰু ভাল লাগিলে এটা লাইক দিব কমেণ্ট দিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ